প্ৰিয় দৰ্শক, হাই ছেকেণ্ডেৰী আৰু হাইস্কুলৰ টেটৰ চিলেবাছত থকা পেডাগজি শিতানৰ পৰা আজিৰ এই ভিডিঅ'টিত আমি কিছু MCQs ডিছকাশ্যন কৰিবলৈ চেষ্টা কৰিম। প্ৰথম প্ৰশ্নটো হ'ল, এ টিচাৰ ইজ টিচিং ষ্টুডেণ্টছ ডেট দে শ্বুড নট গেট ইৰিটেটেড। তাৰমানে কৈছে যে শিক্ষকে ছাত্ৰ ছাত্ৰীসকলক কৈছে যে তেওঁলোক যাতে ফটককৈ খং নুঠে উইথ আদাৰ্ছ, বেলেগৰ ওপৰত, আদাৰ্ছ ভিউ ইভেন ইফ দে আৰ এগেইনষ্ট দেয়াৰ ভিউজ। যেতিয়া তেওঁলোকৰ ভিউটো মানে বেলেগ লোকে তাক অগ্ৰাহ্য কৰে বা তাক গ্ৰহণ নকৰে, তেতিয়া যাতে তেওঁলোকৰ খং নুঠে বা তেওঁলোক যাতে হিংসুক হৈ নপৰে। হি ইজ টেকিং কেয়াৰ অফ দেয়াৰ। আৰু যদি শিক্ষকে তেনে কাৰ্য কৰে, সেই কাৰ্যক কি বুলি কোৱা যাব? কগনিটিভ ডেভেলপমেণ্ট কৰা বুলি ক'ব। কগনিটিভ মানে ব্ৰেইন লগত জড়িত। ইম'চনেল ডেভেলপমেণ্ট বুলি কোৱা যাব নে ফিজিকেল ডেভেলপমেণ্ট নে ছ'চিয়েল ডেভেলপমেণ্ট? শুদ্ধ উত্তৰ হ'ব ইম'চনেল। তাৰমানে আৱেগক কেনেকৈ আমি বিকাশ কৰিব পাৰোঁ। নেক্সট, এ ষ্টুডেণ্ট ছেইজ আই মাষ্ট master problem solving skills in mathematics and become a great mathematician, and to achieve this I am working hard. The student has, যেতিয়া ছাত্ৰ এজনে কয় যে মই প্ৰব্লেম ছলভিং স্কিল মেথমেটিক্সত এইটোত মই মাষ্টাৰ কৰিম, মানে মই মাষ্টাৰ কৰিবই লাগিব আৰু মই তাৰপিছত মহান মেথমেটিচিয়ান গাণিতিক হ'ম আৰু ইয়াৰ বাবে মই বহুত পৰিশ্ৰম কৰিম। এই যিটো উক্তি, সেই উক্তিটো ষ্টুডেণ্টৰ কি দেখুৱাইছে? ইণ্ট্ৰিনজিক মটিভেশ্যন দেখুৱাইছে, এক্সট্ৰিনজিক মটিভেশ্যন নে মেথমেটিকেল মটিভেশ্যন নে হায়াৰ মটিভেশ্যন? শুদ্ধ উত্তৰটো হ'ব ইণ্ট্ৰিনজিক মটিভেশ্যন। নেক্সট প্ৰশ্ন, ইণ্ট্ৰিনজিক মানে তেওঁৰ নিজৰ ভিতৰৰ পৰা অহা, এইটো বেলেগে ফ'ৰ্চ কৰা নহয়। নেক্সট, এডভান্স এণ্ড enrich instructional materials if developed and used in the schools will help the advance আৰু enrich মানে চহকী বা বহুত ভাল উচ্চ স্তৰৰ ইনষ্ট্ৰাকশ্যনেল মেটেৰিয়েল যদি ব্যৱহাৰ কৰা হয়, তেতিয়া স্কুলত কিহে মানে ক'ত সহায় কৰিব, মানে কাক সহায় কৰিব? গিফটেড চিলড্ৰেনক নে বেকৱাৰ্ড চিলড্ৰেন নে লাৰ্ণিং ডিজেবল চিলড্ৰেন নে মেণ্টেলি ৰিটাৰ্ডেড চিলড্ৰেন? শুদ্ধ উত্তৰ হ'ব গিফটেড চিলড্ৰেন, কাৰণ গিফটেড চিলড্ৰেনেহে এডভান্স আৰু এনৰিচ ইনষ্ট্ৰাকশ্যনেল মেটেৰিয়েলবোৰ গ্ৰহণ কৰিব পাৰিব ফটককৈ। নেক্সট, এ টিচাৰ মাষ্ট ন' এডুকেশ্যন চাইক'লজি ছ' ডেট হি মে। শিক্ষকে বা শিক্ষক এজনে এডুকেশ্যনেল চাইক'লজি জানিবই লাগে যাতে তেওঁৰ কি হয়? A. Understand the goals of education. B. Develop appropriate methods of teaching. C. Make selection of appropriate content. D. Devise suitable techniques of evaluation. শুদ্ধ উত্তৰ ইয়াত আমি দুটা পাইছোঁ। B. Develop appropriate methods of teaching, এইটো শুদ্ধ। C. Make selection of appropriate content, এইটো শুদ্ধ হ'ব। ইয়াত চাগে এইটো হেতৰ কিবা খেলি মেলি হ'ল, আৰু নহ'লে আমাৰ যিটো পৰীক্ষা আহি আছে আপকামিং, তাত কিন্তু এনেকুৱাকৈ নহয়, এটাই শুদ্ধ তাত থাকিব। আৰু যদি দুটা হৈ যায় তাতো কিবা কাৰণত টাইপোগ্ৰাফিকেল এৰ'ৰ বা অন্যান্য এৰ'ৰ, তেতিয়া কিন্তু চবকেতো মাৰ্কছ দিয়া যায়। নেক্সট, 5 নম্বৰ, দ্য ৰেট অফ ফিজিকেল গ্ৰ'থ অফ চিলড্ৰেন ইজ মোৰ। দ্য ৰেট অফ ফিজিকেল গ্ৰ'থ অফ চিলড্ৰেন ইজ মোৰ ক'ত দেখা পোৱা যায়? ইন আৰ্লি চাইল্ডহুড দেন ইন লেটাৰ চাইল্ডহুড, ইন লেটাৰ চাইল্ডহুড দেন ইন এডলচেন্স দেন ইন আৰ্লি চাইল্ডহুড, ইন এডাল্টহুড দেন ইন এডলচেন্স। শুদ্ধ উত্তৰ হ'ব ইন এডলচেন্স দেন ইন আৰ্লি চাইল্ডহুড। আৰ্লি চাইল্ডহুডতকৈ এডলচেন্সত বেছি দেখিব পোৱা যায় দ্য ৰেট অফ ফিজিকেল গ্ৰ'থ অফ চিলড্ৰেন। নেক্সট প্ৰশ্ন, ড্ৰ' এ মেন বুলি এটা বোলে টেষ্ট আছে, এই টেষ্টটো হয় কি? এ ড্ৰয়িং টেষ্ট নে এন ইণ্টেলিজেণ্ট টেষ্ট নে মেনুৱেল ডেক্সটেৰিটি টেষ্ট নে ইম'চনেল টেষ্ট? শুদ্ধ উত্তৰ হ'ব ড্ৰ' এ মেন টেষ্ট ইজ এন ইণ্টেলিজেঞ্চ টেষ্ট, বুদ্ধিমত্তাৰ পৰীক্ষা। নেক্সট 7 নম্বৰ, ইন দ্য কণ্টেক্সট অফ দ্য ৰোল অফ হেৰিডিটেৰী এণ্ড এনভাইৰনমেণ্ট ইন পাৰ্চনেলিটি, which of the following is true? হেৰিডিটেৰী আৰু এনভাইৰনমেণ্ট ইন পাৰ্চনেলিটিৰ কণ্টেক্সত প্ৰসংগত তলৰ কোনটো শুদ্ধ হ'ব?
Good heredity can make up for poor environment. Heredity and environment have equal contribution. Poor environment can suppress good heredity. Good environment can make up for poor heredity. শুদ্ধ উত্তৰ গুড হেৰিডিটি ভাল যদি পৰিৱেশ থাকে বংশানুক্ৰম থাকে তেতিয়াহ'লে কেন মেক আপ ফৰ প'ৰ এনভাইৰনমেণ্ট এইটো আমাৰ বাবে শুদ্ধ হ'ব বুজি পাইছে গুড হেৰিডিটি যদি হয় এইটো প'ৰ এনভাইৰনমেণ্টত কিন্তু প'ৰ এনভাইৰনমেণ্ট কৰাত কিন্তু অলপমান উদগনি দিব পাৰে নেক্সট প্ৰশ্নলৈ যাওঁ যদিও মই উত্তৰসমূহ কৈ গৈছোঁ তথাপিও আপোনালোকে এবাৰ টেষ্ট কৰি চাব মানে এক্সট্ৰাকৈ নিজৰ ৰিচাৰ্চ কৰাটো খুব ভাল কথা আৰু সেই কাৰ্যটো আপোনালোকে কৰি যাব মই ক'লোঁ বুলিয়েই চকু মুদি গ্ৰহণ কৰি লোৱাটো সেইটো গ্ৰহণযোগ্য নহয় যাই হোক 8 নম্বৰ which of the following is associated with the Guilford structure of intellect model তলৰ কোনটো Guilford structure of intellect modelৰ লগত জড়িত হয় G and S factors fluid and crystallized intelligence memory of symbolic classes নে word fluency শুদ্ধ উত্তৰ হ'ব memory of symbolic classes Next প্ৰশ্ন which of the following is not a feature of adolescence period তলৰ কোনটো adolescence periodৰ feature নহয় বৈশিষ্ট্য নহয় faster physical development clear and stable self concept increase interest in opposite sex নে heighten emotional tendencies শুদ্ধ উত্তৰ হ'ব clear and stable self concept এইটো adolescence periodৰ feature নহয় clear আৰু stable self concept তেওঁলোকৰ নাথাকে এইটো বয়সত Next প্ৰশ্ন which of the following statements is true regarding relation between creativity and intelligence তলৰ কোনটো উক্তি creativity আৰু intelligenceৰ সম্পৰ্কৰ মানে বিষয়ে ভালকৈ কৈছে to be creative certain level of intelligence is essential a person with high intelligence must be creative a person with low intelligence may be creative there is no relationship between intelligence and creativity শুদ্ধ উত্তৰ to be creative certain level of intelligence is essential যদি আপুনি ক্ৰিয়েটিভ হ'ব বিচাৰিছে যদি তেতিয়াহ'লে অলপমান কিন্তু বুদ্ধিৰ প্ৰয়োজন হ'ব Next প্ৰশ্ন A student was solving the mathematical problems and got puzzled with one. After devoting some time in thinking about the solution, he suddenly got a clue and solved the problem. It is learning through what? এজন ছাত্ৰৰ কথা ইয়াত কৈছে তেওঁ মেথমেটিকেল প্ৰব্লেম এটা কৰি আছিল কিন্তু ফটককৈ অলপমান এটা প্ৰশ্নত সময় তেওঁ দি আছিল চিন্তা কৰি আছিল সমস্যাৰ সমাধান কৰিবলৈ চাই আছিল ঠিক আছে তেতিয়া কি হ'ল অলপ দেৰি কাৰণে এটা প্ৰশ্নত চাগে তেওঁ কনফিউজড হ'ল পাজল হৈ গ'ল তেওঁ চিন্তা কৰিলে আকৌ তেওঁ মানে যিমান পাৰে তাক সলভ কৰিবলৈ চেষ্টা কৰিলে আৰু ফটকে তেওঁ ক্লু পালে আৰু হেতুক সলভ কৰি পেলালে তেতিয়া এই লাৰ্নিংটো কি বুলি ক'ব অপাৰেণ্ট কণ্ডিশ্যনিং ক্লাছিকেল কণ্ডিশ্যনিং ইনচাইট নে হাইৰাৰ্কিকেল এপ্ৰ'চ শুদ্ধ উত্তৰ হ'ব ইয়াক আমি ইনচাইট বুলি ক'ম নেক্সট প্ৰশ্ন ইফ এ টিচাৰ ইউজেছ প্ৰগ্ৰাম লাৰ্নিং মেটেৰিয়েল টু টিচ ষ্টুডেণ্টছ দেন উইচ ওৱান অফ দ্য ফলোয়িং মে নট বি একমডেটেড যদি এজন শিক্ষকে প্ৰগ্ৰাম লাৰ্নিং মেটেৰিয়েল যদি শিকাব বিচাৰে ষ্টুডেণ্টসকলক তেতিয়াহ'লে তলৰ কোনটো একমডেট নহ'ব এক্টিভ ইনভলভমেণ্ট অফ ষ্টুডেণ্টছ নে ইনচাইটফুল লাৰ্নিং নে লাৰ্নিং এট ষ্টুডেণ্টছ অ'ন পেজ নে প্ৰভাইডিং ফিডবেক ইনচাইটফুল লাৰ্নিংটো নহ'ব আৰু তেতিয়া নেক্সট প্ৰশ্ন উইচ অফ দ্য ফলোয়িং পিলাৰ্ছ অফ এডুকেশ্যন হেজ ইট ছাপৰ্ট ফ্ৰম ছ'চিয়লজি তলৰ কোনটো পিলাৰ্ছ অফ এডুকেশ্যন ছ'চিয়লজিৰ পৰা সমৰ্থিত লাৰ্নিং টু ন' লাৰ্নিং টু বি লাৰ্নিং টু ডু লাৰ্নিং টু লিভ পিচফুলি উইথ আদাৰ্ছ এনেকুৱাকৈ শিকা যাতে বেলেগৰ লগতো শান্তিপূৰ্ণভাৱে থাকিব পাৰে
নেক্সট প্ৰশ্ন মেথছ দ্য ফলোয়িং এ আছে বি আছে আমি ডাইৰেক্ট উত্তৰলৈ যাম ছ'চিয়েলাইজেশ্যনটো মিলিব আমাৰ হোমৰ লগত ঘৰৰ লগত মিলিব তাৰপিছত কলাবৰেটিভ এক্টিভিটিছটো মিলিব স্কুলৰ লগত তাৰপিছত ডেম'ক্ৰেটিক প্ৰেক্টিচেছটো মিলিব ষ্টেটৰ লগত ৰাজ্যৰ লগত আৰু কালচাৰেল প্ৰেক্টিচেছটো মিলিব গাঁৱৰ লগত গাঁৱৰ পৰা বহুত কালচাৰ মানুহে শিকে তাৰপিছত নেক্সট প্ৰশ্ন হৈছে মডাৰ্ণাইজেশ্যন ইন ইটছ ট্ৰু চেন্স ইজ হোৱাট আধুনিকীকৰণ যদি আমি সঁচা অৰ্থত বুজিবলৈ চেষ্টা কৰোঁ তেতিয়া হয় কি ডেভেলপমেণ্ট অফ ছায়েন্স এণ্ড ছাইণ্টিফিক এটিটিউড এনজয়মেণ্ট অফ মোৰ কমফৰ্টছ ইন লাইফ এডপ্টিং ৱেষ্টাৰ্ণ কালচাৰ চেঞ্জিং দ্য ৱে অফ লাইফ তো আমাৰ বাবে দুয়োটাই শুদ্ধ হ'ব এ আৰু ডি ডেভেলপমেণ্ট অফ ছায়েন্স এণ্ড ছাইণ্টিফিক এটিটিউড এইটো আমাক লাগিব আৰু এইটো হয়ো ইয়াৰ পাৰ্ট চেঞ্জিং দ্য ৱে অফ লাইফ দুটাই হ'ব Next, what decides mostly the social stratification in rural India even today? তলৰ কোনটো ফেক্টৰে ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যনৰ বিষয়ে ৰুৰেল ইণ্ডিয়াত গ্ৰামীণ ভাৰতবৰ্ষত বেছিকৈ মানে প্ৰভাৱ পেলায় চাইজ অফ ফেমিলিয়ে কৰে নে কালচাৰেল প্ৰেক্টিচেছ নে লেণ্ড অনাৰশ্বিপ নে পলিটিকেল এফিলিয়েশ্যন শুদ্ধ উত্তৰ হ'ব কালচাৰেল প্ৰেক্টিচেছ কাৰণ সকলো সমাজৰ কালচাৰ বেলেগ বেলেগ হয় আৰু তাৰ পৰা বেলেগ বেলেগ ষ্টুডেণ্টৰ জন্ম হয় নেক্সট নেবাৰহুড স্কুল পলিচি উইল বিকাম ছাকচেছফুল ইফ তো নেবাৰহুড স্কুল পলিচি মানে ঘৰৰ কাষতেই স্কুল থকা খুব বেছি দূৰলৈ নোযোৱা সেইটো নীতিটো ছাকচেছফুল হ'ব যদি কি হ'ব কোৱালিটি অফ এডুকেশ্যন ইন অল প্ৰাইমেৰী schools is uniformly good ne equal opportunity to all students is provided compulsory primary education is enforced ne there is increase in the enrollment of girls in the primary education শুদ্ধ উত্তৰ হ'ব quality of education সকলো প্ৰাইমেৰী স্কুলত in all primary schools is uniformly good তো সমানভাৱে কিন্তু ভাল হ'ব লাগিব নহ'লে আকৌ কাষৰ স্কুলত বা নিজৰ ঘৰৰ চোতালৰ স্কুলত বাদ দি বেলেগ স্কুললৈ যাবলৈ বাধ্য হ'ব নেক্সট প্ৰশ্ন which of the following is mainly culturally decided তলৰ কোনটো সাধাৰণতে সাংস্কৃতিকভাৱে সিদ্ধান্ত লোৱা হয় social equity social stratification economic disadvantage social mobility social stratification to শুদ্ধ উত্তৰ হ'ব নেক্সট প্ৰশ্ন এছাৰছনে কৈছে ড্ৰপ আউটছ আৰ ফ্ৰম প'ৰ ফেমিলিজ ৰিজন দিছে ইন প'ৰ ফেমিলিজ পেৰেণ্টছ আৰ ইলিটাৰেট ড্ৰপছ আউট মানে বুজি পাইছে না স্কুল ত্যাগ কৰি দিছে বহুত কম মানে ক্লাছ পাছ কৰাকৈ আৰু ইয়াত কৈছে ড্ৰপছ আউট বেছিভাগ দৰিদ্ৰ পৰিয়ালত হয় কাৰণ ইন প'ৰ ফেমিলি দৰিদ্ৰতাৰ পৰিয়ালবোৰত মানে দৰিদ্ৰতাৰে জৰ্জৰিত পৰিয়ালবোৰত প্ৰায় পেৰেণ্টছসকল অভিভাৱকসকল শিক্ষিত নহয় মানে অশিক্ষিত থাকে তো আপুনি কি ক'ব দুটাই শুদ্ধ নে বিটো শুদ্ধ এটো শুদ্ধ কোনটো আমাৰ বাবে দুটাই শুদ্ধ হ'ব both A and B are correct নেক্সট প্ৰশ্ন ৰিজাৰ্ভেশ্যন পলিচি প্ৰমোটছ হোৱাট ৰিজাৰ্ভেশ্যন পলিচিয়ে কি প্ৰমোট কৰে ছ'চিয়েল ইকুইটি ইকুৱেলিটি অফ অপৰচুনিটি ছ'চিয়েল মবিলিটি ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যন ইকুৱেলিটি অফ অপৰচুনিটি মানে সকলোৱে সমানভাৱে সুবিধা লাভ কৰিব নেক্সট which of the following relates to sociological aspect of education তলৰ কোনটো sociological aspect of education লগত জড়িত হয় reservation in admissions operation blackboard free distribution of books নে universal retention শুদ্ধ উত্তৰ হ'ব reservation in admission এইটো হৈছে sociological aspect of education মানে শিক্ষাৰ সামাজিক ৰূপ এইটো নেক্সট প্ৰশ্ন এডুকেশ্যন ডিউৰিং দ্য ব্ৰিটিছ পিৰিয়ড ইজ মোৰ শিক্ষা ব্ৰিটিছৰ সময়ত কেনেকুৱা আছিল মানে খুব বেছি ইলিটিছ আছিল নে ইগালিটেৰিয়ান নে ডেম'ক্ৰেটিক নে মডাৰ্নিষ্ট ইলিটিছ আছিল মানে অকল বহুত উচ্চ খাপৰ ব্যক্তি তেওঁলোকেহে শিক্ষা গ্ৰহণ কৰিছিল ধনী ধনী ঘৰৰ পুত্ৰ বোৱাৰী জীয়ৰী তেওঁলোকে গৈছিল মানে স্কুললৈ মানে শিক্ষা লৈছিল Next, which of the following is not a probabilistic sampling? তলৰ কোনটো probabilistic sampling নহয় এইটো হ'ব snowball sampling তাৰপিছত আমি ডাইৰেক্ট আমাৰ নেক্সট প্ৰশ্নলৈ যাওঁ
নেক্সট প্ৰশ্ন হৈছে read the following title of a research in education. An evaluation of SSA program, an evaluation of SSA program in UP state, an evaluation of SSA program in terms of enrollment of students in UP state, an evaluation of SSA program in terms of reaction towards SSA program of parents of students in the UP state. শুদ্ধ উত্তৰ 3 আৰু 4 দুটাই হ'ব শুদ্ধ Click in sociogram indicates what? Click sociogramot ki bujai. Center of choice, competent person, mutual inclusive subgroup, ne most like person. C hobo mutual inclusive subgroup. Hypothesis mane ki? Yar bikhoye ami jani thodo bhal. Hypothesis is a statement about what? The relationship between two variables, intelligent guess of the solution of the problem, the tentative solution of the problem. এই গোটেইকেইটাই শুদ্ধ হ'ব Okay, next প্ৰশ্নলৈ যাওঁ You have to select a sample of 100 boys and 100 girls from rural and urban schools of a block. The most suitable sampling method will be what? Stratified random বুলি কোৱা যাব ইয়াত তাৰপিছত Idealism is closely associated with what? Idealism কাৰ লগত জড়িত প্লেটো এৰিষ্টটল ফিchte বেকন প্লেটো হ'ব 37 আমাক মিলাব দিছে আমি ডাইৰেক্ট মিলাই দিওঁ আৰু সংখ্যাটো জড়িত হয় সৎকাৰ্যবাদ বুদ্ধিজমটো জড়িত হয় ত্ৰিপিটকা তেওঁলোকৰ হোলি গ্ৰন্থ হয় বেদান্ত তত্ত্বমসী জৈনিজম ত্ৰিৰত্ন আৰু ইমানে বুদ্ধিজম অস্থমা যোগাও হয় বুলি কৈছে ইয়াত Okay, moving on. Epistemology is mainly concerned with what? Epistemology কিহৰ লগত বিশেষকৈ জড়িত aims of education, curriculum, methods of instruction, role of the teacher. Curriculum আৰু method of instruction দুটাই হ'ব Whatever is experimentally verified is truth. Which schools of philosophy has got faith in this dictum? যিকোনো বস্তু যদি আমি এক্সপেৰিমেণ্ট কৰি প্ৰুফ কৰিব পাৰোঁ সেয়া হৈছে সত্য এটো কোনটো ফিলসফি বিশ্বাস কৰে আইডিয়ালিজম ৰিয়েলিজম প্ৰেগমেটিজম নেচাৰেলিজম ৰিয়েলিজম শুদ্ধ হ'ব Man is what he makes of himself. Which school of philosophy? এটো স্পেলিং এৰৰ ইয়াত আছে advocates this idea কোনটো ফিলসফিয়ে কয় যে মানুহ তেওঁ নিজে যেটো সৃষ্টি কৰে হেয়াই হয় এটো কোনে কৈছে মানে কোনটো স্কুল অফ ফিলসফি এটো এডভোকেট কৰে ৰিয়েলিজম প্ৰেগমেটিজম এক্সিষ্টেন্সিয়ালিজম আইডিয়ালিজম মানে হৈছে এক্সিষ্টেন্সিয়ালিজম Next, education is the manifestation of perfection already in man. Education হৈছে যেটো অলৰেডি মানুহৰ মাজত আছে তাকে মানে পারফেক্ট কৰিবলৈ চেষ্টা কৰা এটো কোনে কৈছিল ৰবীন্দ্ৰনাথ ঠাকুৰ টেগৰ অৰবিন্দ ঘোষ স্বামী বিবেকানন্দ মহাত্মা গান্ধী শুদ্ধ উত্তৰ স্বামী বিবেকানন্দ Next, which school of philosophy considers development of authenticity as an aim of education? তলৰ কোনটো ফিলসফিয়ে authenticity এটা aim হিচাপে লয় শিক্ষাত মার্কসিজম রিয়েলিজম প্ৰেগমেটিজম এক্সিষ্টেন্সিয়ালিজম তো হ'ব এয়া প্ৰজেক্ট মেথড কোনে আনিছিলে উইলিয়াম জেমস নে কিল পেট্ৰিক নে জন ডিভি নে জন লক নেক্সট out of the following which is not related to Gandhian curriculum তলৰ কোনটো Gandhian curriculum লগত জড়িত নহয় activity centered curriculum এও জড়িত হয় co-related curriculum এটো জড়িত craft centered curriculum এটো জড়িত core curriculum এটো নহয় next হলে যাও which school of philosophy has no faith in permanent values and aims of education তলৰ কোনটো
ফিলছফিয়ে কয় যে শিক্ষাৰ কোনো পাৰ্মানেণ্ট ভেলিউ নাই আৰু ইয়াৰ কোনো উদ্দেশ্যও নাই এক্সিষ্টেঞ্চিয়েলিজম নেচুৰেলিজম ৰিয়েলিজম প্ৰেগমেটিজম গতিকে এই কুৱেশ্যন পেপাৰৰ পৰা আমাৰ প্ৰশ্ন উত্তৰ শেষ হ'ল কিন্তু আমি পুনৰ নেক্সট প্ৰশ্নলৈ যাওঁ Socratic method is based on what? Socratic method কিহৰ ওপৰত ভিত্তি কৰি হৈছে ডিক্টেশ্যন ডিছকাশ্যন ডায়লগ কুৱেশ্যনিং শুদ্ধ উত্তৰ হ'ব কুৱেশ্যনিং ইয়াত মেথছ লিষ্ট 1 লিষ্ট 2 বুলি কৈছে আমি ডাইৰেক্ট মেথছ কৰি দিওঁ সংখ্যাটো হ'ব আমাৰ মিলিব 3 লগত সংখ্যাটো মিলিব কপিলা লগত B4 বুদ্ধিজম মিলিব নাগাৰ্জুনা লগত C1 জেনিজম মিলিব পাৰশৱান্থা লগত D2 বেদান্ত মিলিব আদি শংকৰা নেক্সট প্ৰশ্ন Which school of philosophy has got more faith in impressionistic discipline? তলৰ কোনটো ফিলছফিয়ে impressionistic disciplineত বেছি গুৰুত্ব প্ৰকাশ কৰে এইটো ডাইৰেক্ট উত্তৰলৈ যাওঁ ৰিয়েলিজম আৰু আইডিয়েলিজম দুটাই কৰে 4 নম্বৰ একে লিষ্ট 1 লিষ্ট 2 মেচিং গতিকে A5 হ'ব এক্সিষ্টেঞ্চিয়েলিজম মিলিব এডুকেশ্যন ফৰ সলভিং লাইফ প্ৰব্লেমছ B2 নেচুৰেলিজম মিলিব এডুকেশ্যন এজ গ্ৰোথ এণ্ড চেঞ্জ C3 প্ৰেগমেটিজম মিলিব এডুকেশ্যন এজ এন এক্ট অফ ডিস্কভাৰী D1 আইডিয়েলিজমটো মিলিব এডুকেশ্যন ফৰ দ্য ইনষ্টিংক্ট নেক্সট প্ৰশ্ন মেটাফিজিক্স ইজ মেইনলি কনচাৰ্ণ উইথ হোৱাট মেটাফিজিক্স প্ৰমুখকৈ কিহৰ লগত জড়িত মেথডছ অফ ইনষ্ট্ৰাকশ্যনছ এইমছ অফ এডুকেশ্যন ফ্ৰীডম এণ্ড ডিচিপ্লিন নে কাৰিকুলাম এইমছ অফ এডুকেশ্যনটো শুদ্ধ হ'ব নেক্সট প্ৰশ্নলৈ যাওঁ একৰ্ডিং টু আইডিয়েলিজমৰ মতে তলৰ কোনটো শুদ্ধ হ'ব Ideas are more important than objects. Objects are more important than ideas. Both ideas and objects are important. Both ideas and objects are not important. Ideas are more important than objects. Eto asil idealismor mool mantra. Next, truth is that which we directly perceive. This is according to whom? সত্যটো হৈছে যিটো আমি ডাইৰেক্টলি পাৰচিভ কৰিব পাৰোঁ কোনে মানে এইটোক এডভকেট কৰে নেচুৰেলিজম ৰিয়েলিজম এক্সিষ্টেঞ্চিয়েলিজম আইডিয়েলিজম ৰিয়েলিজম শুদ্ধ হ'ব নেক্সট দ্য স্কুল অফ ফিলছফি উইচ গিভছ গ্ৰেটেষ্ট এমফেচিছ টু দ্য টিচাৰ তলৰ কোনটো ফিলছফিয়ে শিক্ষকক বেছি গুৰুত্ব দিয়ে ৰিয়েলিজম নেচুৰেলিজম আইডিয়েলিজম এক্সিষ্টেঞ্চিয়েলিজম এয়া হ'ব আইডিয়েলিজম নেক্সট প্ৰশ্নলৈ যাওঁ In teaching grammar, the structure of grammar should be linked with the structure of life. যেতিয়া আমি ব্যাকৰণ পঢ়াবলৈ যাওঁ গ্ৰামাৰ তেতিয়া গ্ৰামাৰৰ থকা যিবোৰ ষ্ট্ৰাকচাৰ সেইবোৰ আমি জীৱনৰ ষ্ট্ৰাকচাৰৰ লগত সংযোগ কৰি পঢ়াব লাগে এই ইনষ্ট্ৰাকশ্যনেল ষ্ট্ৰেটেজিটো কোনে গুৰুত্ব দিয়ে কোনে এইটো এম্ফেচাইজ কৰে এক্সিষ্টেঞ্চিয়েলিষ্ট আইডিয়েলিষ্ট প্ৰেগমেটিষ্ট নে ৰিয়েলিষ্ট এইটো আইডিয়েলিষ্টে কৰে নেক্সট Discipline through direct consequence was highlighted by whom? Discipline through direct consequence etu kone highlight korisil pragmatist naturalist realist existentialist it will be realist number C to শুদ্ধ হ'ব তাৰ পিছত 11 নম্বৰলৈ যাওঁ ইয়াত কৈছে যে the rewards play a significant role in learning প্ৰাইজ দিয়া তাক ৰিৱাৰ্ড বুলি কৈছে পুৰস্কাৰ দিয়া এটো এটা ডাঙৰ এটা ভূমিকা লয় শিক্ষণত বা মানে শিক্ষা লোৱাত the main characteristic of which of the following approaches to learning তলৰ কোনটো main characteristic হয় এটো লগত জড়িত behavioristic cognitive humanistic scientific behavioristic to শুদ্ধ হ'ব next প্ৰশ্ন a teacher is teaching science in class 11 of large size with large individual differences এজন শিক্ষকে ক্লাছ 11ৰ সায়েন্সৰ ৰুমত তেওঁ সায়েন্স পঢ়াই আছে তাত বহুত ষ্টুডেন্ট আছে আৰু বিভিন্ন ধৰণৰ তাত ষ্টুডেন্ট আছে সবৰ সাইজ বেলেগ বেলেগ কোনোবা ওখ কোনোবা হকত কোনোবা ডাঙৰ which one of the following strategy will be most suitable for managing individual differences তো এতিয়া শিক্ষকে যদি তাত মেনেজ কৰিব বিচাৰিছে ভালকৈ ক্লাছটো তলৰ কোনটো কৌশলে খুব ভালকৈ তেনেকুৱা এটা পৰিস্থিতিৰ লগত মোকাবিলা কৰিবলৈ সহায় কৰিব পাৰে
conducting discussion sessions, using program learning material, using good student for teaching week, using simple language while teaching, using program learning material to শুদ্ধ হ'ব নেক্সট প্ৰশ্ন which of the following is not the function of guidance তলৰ কোনটো গাইডেন্সৰ ফাংচন নহয় assisting an individualক সহায় কৰোঁতে to get a better job, to discover his own abilities, to boast over his position, and to discover his strength and weakness, to boast over his position মানে নিজৰ পজিশ্যনক লৈ খুব প্ৰশংসা কৰা বা নিজৰ মানে ঢোল নিজে কোবোৱা Next, a mathematics teacher discussed some problems in the classroom and then asked the students to work out some problems given in the book. Students are practicing the law of এজন গণিতৰ শিক্ষকে তেওঁ কিছুমান গাণিতিক সমস্যাৰ কথা ডিসকাস কৰিলে ক্লাছত তাৰপিছত তেওঁ ক'লে যে এতিয়া তোমালোকে নিজে কৰা কিতাপত যেটো আছে প্ৰশ্ন গতিকে ইয়াক আমি কি বুলি কম কনফিগৰিটি ৰিইনফোর্সমেন্ট ৰেডিনেস নে এক্সাৰসাইজ ইয়াক কোৱা যাব এক্সাৰসাইজ মুভিং অন নেক্সট প্ৰশ্ন এডুকেশনাল সাইকোলজি ইজ দ্য সায়েন্স অফ ষ্টাডিং এডুকেশনাল সাইকোলজি হৈছে এটা বিজ্ঞান কিহৰ হিউম্যান বিহেভিয়াৰ ষ্টাডি কৰাৰ human mind study কৰাৰ abnormal children in education study কৰাৰ নে ways to modify students behavior in learning এয়া হ'ব ডি ways to modify students behavior in learning ষ্টুডেণ্টৰ যেটো বিহেভিয়াৰ তাক মানে যাতে মডিফাই কৰিব পৰা যায় গতিকে হেতু শিকাটোকে এডুকেশনাল সাইকোলজি বুলি কোৱা যাব নেক্সট প্ৰশ্ন which of the following technique helps to develop creativity in students তলৰ কোনটো টেকনিকে ষ্টুডেণ্টৰ মাজত ক্ৰিয়েটিভিটি ডেভেলপ কৰাত সহায় কৰিব পাৰে বা সহায় কৰে গ্ৰুপ ৱৰ্ক কোলাবোৰেটিভ লাৰ্নিং ব্ৰেইনষ্টৰ্মিং কোৱেশ্চন এনসাৰ সেশনস ব্ৰেইনষ্টৰ্মিংটো শুদ্ধ হ'ব নেক্সট প্ৰশ্ন a student is working hard and solving mathematical problems as his father has promised to give him a motorcycle if he gets good marks this means that student has ষ্টুডেণ্টক মানে এজন ষ্টুডেণ্ট আছে তেওঁ বহুত কষ্ট কৰিছে আৰু বহুত ম্যাথছ প্ৰবলেম সলভ কৰিবলৈ চাইছে কাৰণ তেওঁৰ দেউতাই ক'লে যে যদি তই ভালকে গুড মাৰ্ক পাও গণিতত তোক মটৰ চাইকেল দিম গতিকে এই যেটো উদাহৰণ এই উদাহৰণটো ষ্টুডেণ্টৰ মোটিভেশনটো মানে কেনেকুৱা ইন্ট্ৰিনজিক মোটিভেশন এক্সট্ৰিনজিক mathematical ne intrinsic and extrinsic both শুদ্ধটো হ'ব extrinsic মানে বাহিৰা ফ্যাক্টৰে এটো প্ৰভাৱ পেলাইছে হেকানে extrinsic next if a child develops logical operations from simple associations and can add subtract multiply and divide then the stage of development he has reached is যদি এটা চাইল্ডে লজিক্যাল অপাৰেশন কৰিব পৰা হৈছেগে আৰু সিম্পল এসোসিয়েশনৰ পৰা সাবস্ট্ৰেক্টও কৰিব পৰা হৈছে মাল্টিপ্লাই পাৰিছে ডিভাইড পাৰিছে তেতিয়ালে এই যেটো ষ্টেজ অফ ডেভেলপমেন্ট এটো কোড পাইছে বুলি আমি ক'ব পাৰো সেন্সৰি মোটৰ প্ৰি অপাৰেশনাল কংক্ৰিট অপাৰেশনাল নে ফৰ্মেল অপাৰেশনাল ইয়া কোৱা যাব ফৰ্মেল অপাৰেশনাল নেক্সট মিলাব লাগে গটিকে লিষ্ট 1 লিষ্ট 2 এ ভাতিয়া মিলিব intelligence লগত B5 cattle মিলিব personality লগত C strong মিলিব interest C মিলিব intelligence লগত interest লগত আৰু D Maslow মিলিব needs লগত next প্ৰশ্ন which of the following is true for the processes of growth and development processes of growth and development or যদি কথা কওঁ তলৰ কোনটো হেতু খাব both are natural processes দুটাই প্ৰাকৃতিক এটা প্ৰক্ৰিয়া হয় নেক্সট প্ৰশ্ন a snake learns to dance to the tune of a flute which of the following theories is applicable in this case এটা হৰপয় যেটো বাহিৰ হুৰ তাৰ মতে নাচিব পাৰিছে গটিকে ইয়াক আপুনি কোনটো থিওৰি লগত মিলাব পাৰিব Skinner's operant conditioning, Thorndike's connectionism,
কাৰ্ট লেভিন্স ফিল্ড থিয়ৰী নে পেভলভছ ক্লাছিকেল কণ্ডিশ্যনিং শুদ্ধ উত্তৰ পেভলভছৰ ক্লাছিকেল কণ্ডিশ্যনিং এইটো শুদ্ধ উত্তৰ হ'ব তাৰপিছত নেক্সট প্ৰশ্ন which of the following is the process dimension of Guilford structure of intellect model তলৰ কোনটো process dimension হয় Guilford structure of intellect modelৰ শুদ্ধ উত্তৰলৈ যাওঁ ডাইৰেক্ট কগনিশ্যনৰ নেক্সট প্ৰশ্ন কালচাৰেল কেপিটেল হয় কি the income generated by cultural organizations the cultural practices taught in a school cultural activities enacted by students in the school function the economic social political family background of a student the economic social political family background of a student to শুদ্ধ হ'ব তাকে আমি কালচাৰেল কেপিটেল বুলি কোৱা কম next there is more interstate imbalance in our country তো আমাৰ ভাৰতবৰ্ষত বা দেশত ইণ্টাৰষ্টেট অলপ মানে ইমবেলেঞ্চ আছে কিহত লিটাৰেচি ৰেট ছ'চিয়েল চেঞ্জ ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যন নে ছ'চিয়েল মবিলিটি শিক্ষাগত হাৰত কম আছে শিক্ষিত হাৰ লিটাৰেচি ৰেট বহুত কম যেনে মিজোৰাম কেৰেলা হাইফাই বাকীবোৰ মানে ডাউন খুব কম secularism in our country is what secularism আমাৰ ভাৰতবৰ্ষত কি হয় ইৰেলিজিয়াছ হয় এণ্টি ৰিলিজিয়াছ হয় নন ৰিলিজিয়াছ হয় প্ৰ' ৰিলিজিয়াছ হয় তাৰ মানে প্ৰ' ৰিলিজিয়াছ মানে আমি সব ধৰ্মকে সমান দৃষ্টিৰে চাম কোনো মানে কেছ নাই কিন্তু বেলেগ দেশৰ বেলেগ ফ্ৰান্সত আকৌ বেলেগ তেনেকুৱা আমেৰিকাত বেলেগ সবৰ বেলেগ বেলেগ which of the following is more influential in deciding the sociology of education today in our country তলৰ কোনটো বহুত বেছি ইনফ্লুৱেঞ্চিয়েল হয় sociology of education decide কৰোঁতে religion political system modernization নে language modernization শুদ্ধ উত্তৰ হ'ব a social subsystem the main role of education is মানে as a social subsystem শিক্ষাৰ প্ৰমুখ ভূমিকাটো কি তো ইয়াত কৈছে যে গোটেইকেইটাই শুদ্ধ বুলি কৈছে টু পাছ অন দ্য ছ'চিয়েল ভেলিউজ টু ছাকচেছিভ জেনেৰেশ্যনছ টু পইণ্ট আউট এণ্ড কাৰেক্ট দ্য ডিফেক্টছ ইন দ্য ছ'চাইটি টু ইণ্ট্ৰডিউচ মডাৰ্ণাইজেশ্যন ইন দ্য ছ'চাইটি টু হেল্প পিপল লিড এ পিচফুল লাইফ নেক্সট প্ৰশ্ন দ্য ছ'চিয়লজিকেল ইফেক্ট অফ মোৰ অফ টেকন'লজি ইন এডুকেশ্যন উইল বি ছ'চিয়লজিকেল ইফেক্টটো কি হ'ব কাৰণ শিক্ষাত টেকন'লজিটো বাঢ়িছে এলিয়েনেশ্যন ইন ষ্টুডেণ্ট হ'ব নে মডাৰ্ণাইজেশ্যন অফ দ্য ছ'চাইটি নে কালচাৰেল ইনভেজন নে কলাবৰেশ্যন ইন ক্লাছৰুম লাৰ্ণিং মডাৰ্ণাইজেশ্যন অফ দ্য ছ'চাইটি হ'ব তেতিয়া ইন দ্য হিষ্ট্ৰী অফ এডুকেশ্যন ইন ইণ্ডিয়া এৰেঞ্জ ইন টেম্পৰেল ছিকুৱেঞ্চ দ্য প্ৰিডমিনেণ্ট ইনফ্লুৱেঞ্চ অফ দ্য ফলোয়িং তলৰ কোনটো আমি ভালকৈ মিলাব পাৰিম শিক্ষাৰ ইতিহাসৰ ক্ষেত্ৰত বি চি এ ডি শুদ্ধ হ'ব বি হৈছে আমাৰ ৰিলিজন চি হৈছে পলিটিক্স তাৰপিছত ডেম'ক্ৰেচি তাৰপিছত মডাৰ্ণাইজেশ্যন নেক্সট প্ৰশ্ন ইকুৱেল এডুকেশ্যনেল অপৰচুনিটি ইজ এ প্ৰিন্সিপাল ডিৰাইভ ফ্ৰম হোৱাট সমান বা সম শিক্ষাগত সুবিধা এইটো কোনটো নীতিৰ পৰা ওলাইছে educational sociology of education economics of education history of education educational sociology শুদ্ধ উত্তৰ হ'ব নেক্সট প্ৰশ্ন আমাক মিলাব লাগে ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যনটো মিলিব তিনি লগত তাৰ মানে জাতি লগত বি ছ'চিয়েল মবিলিটিটো মিলিব এডুকেশ্যন লগত ছ'চিয়েল চেঞ্জটো মিলিব মডাৰ্ণাইজেশ্যন লগত ডি ছ'চিয়েল ইকুইটিটো মিলিব ৰিজাৰ্ভেশ্যন লগত নেক্সট প্ৰশ্ন দ্য ৰোল অফ এডুকেশ্যন উইথ ৰেফাৰেঞ্চ টু কালচাৰ ইজ হোৱাট শিক্ষাৰ ভূমিকাটো কি হ'ব আমি যদি কালচাৰক তাত সন্নিৱিষ্ট কৰোঁ প্ৰিজাৰ্ভেশ্যন প্ৰমোশ্যন বোথ প্ৰিজাৰ্ভেশ্যন প্ৰমোশ্যন নে মডাৰ্ণাইজেশ্যন দুটাই হ'ব প্ৰিজাৰ্ভেশ্যনো হ'ব আৰু প্ৰমোশ্যনো হ'ব নেক্সট দ্য টি টেষ্ট ইজ ইউজফুল ৱেন টি টেষ্ট কেতিয়া উপযোগী হৈ উঠে যেতিয়া means of two groups are to be compared relationship between two variables is to be determined the distribution is not normal the scale of measurement is ordinal means of two groups are to be compared এটো শুদ্ধ হ'ব ওকে তাৰপিছত কিছুমান প্ৰশ্ন আমাৰ বাবে নহয় গতিকে আমি হেতু
এৰি দিছোঁ তাৰপিছত আমাৰ লগত মিলা প্ৰাসংগিক প্ৰশ্নসমূহ আমি উত্তৰ কৰিবলৈ চেষ্টা কৰিম গতিকে দুটা কুৱেশ্যন পেপাৰ আমি ইতিমধ্যে শেষ কৰিলোৱে এতিয়া ভৰি দিছোঁ তৃতীয়ত হু ছেড কোনে কৈছিল যে মেন ইজ পাৰফেক্ট এণ্ড এডুকেশ্যন ইজ দ্য মেনিফেষ্টেশ্যন অফ দ্য পাৰফেকশ্যন অলৰেডি এক্সিষ্টিং ইন মেন কোনে কৈছিল যে মানুহ অলৰেডি নিখুঁত হয় শিক্ষাই এটা মানে সেই নিখুঁত ব্যক্তিক মানে আৰু অলপ ভাল কৰিবলৈ চেষ্টা কৰে পাৰফেক্ট কৰিবলৈ চেষ্টা কৰে কোনে কৈছিল বিবেকানন্দই কৈছিল উইচ ফিলচফি বিলিভছ ইন দ্য 5 ফলোয়িং প্ৰিন্সিপলছ ট্ৰুথ নন ষ্টিলিং নন ভায়লেন্স ন' ছেক্স লাইফ নন এটাচমেণ্ট তলৰ কোনটো ফিলচফিয়ে এইটো কথাত গুৰুত্ব দিয়ে যে ট্ৰুথ থাকিব লাগে মানুহৰ নীতি হিচাপে নন ষ্টিলিং চুৰ নকৰা নন ভায়লেন্স অহিংসা কৰা ন' ছেক্স লাইফ মানে কোনো ধৰণৰ যৌন কাৰ্যত লিপ্ত নোহোৱা নন এটাচমেণ্ট আৰু কোনো ধৰণৰ এটাচমেণ্ট সম্বন্ধ নৰখা জেনিজমে এইটো কৈছিল নেক্সট which philosophy is indicated in the following line তলৰ লাইনত কোনটো ফিলচফি মানে ওলাইছে education finds its purpose its process and its means wholly within the child life and the child experience education finds its purpose বুলি যে ইয়াত কৈছে ইয়াত এই IT apostrophe টো হ'ব নালাগে আচলতে এইটো ভুলতে দি পালে চাগে এইটো ইটিজ হৈ যাব গতিকে এইটো ইয়াৰহে বুজাইছে গতিকে অকল ITS হ'ব তো শুদ্ধ উত্তৰ হ'ব নেচুৰেলিজম এতিয়া আমি নেক্সট প্ৰশ্নলৈ যাওঁ নেক্সট প্ৰশ্নলৈ যদি যাওঁ ইয়াত কৈছে মিলাবলৈ মিলাই দিওঁ A2 ৰিপাব্লিকটো মিলিব প্লেটো লগত B1 ছ'চিয়েল কণ্ট্ৰেক্টটো মিলিব ৰুচু লগত C4 মাই এক্সপেৰিমেণ্ট উইথ ট্ৰুথ এইটো জানেই মহাত্মা গান্ধীৰ লগত মিলিব 4 গীতাঞ্জলি জানেই টেগৰ লগত মিলিব নেক্সট প্ৰশ্ন দ্য টাইপ অফ নলেজ ইন উইচ আইডিয়েলিজম বিলিভছ ইজ আইডিয়েলিজমে কেনেকুৱা নলেজৰ ওপৰত গুৰুত্ব দিয়ে প্ৰায়ৰি লগত তেওঁলোকে গুৰুত্ব দিয়ে দ্য প্ৰিন্সিপাল অফ লাৰ্ণিং বাই ডুইং ৱাজ অৰিজিনেলি প্ৰপাউণ্ডেড বাই হুম এই যে নীতি যে আমি কৰি শিকোঁ এইটো কোনে উলিয়াইছিলে ৰুচু গান্ধী ডিউই টেগৰ এইটো ডিউইয়ে উলিয়াইছিলে নেক্সট প্ৰশ্ন দ্য প্ৰিন্সিপাল অফ এডুকেশ্যন ফৰ গুড লাইফ ৱাজ প্ৰপাউণ্ডেড বাই হুম এই যে প্ৰিন্সিপাল নীতি শিক্ষা ভাল জীৱনৰ বাবে এইটো কোনে প্ৰপাউণ্ড কৰিছিলে কোনে আনিছিলে প্ৰেগমেটিজম এক্সিষ্টেঞ্চিয়েলিজম ৰিয়েলিজম নেচুৰেলিজম এয়া আনিছিলে ৰিয়েলিজমে নেক্সট ইউটিলিটি এণ্ড চেঞ্জ আৰ বেচিক প্ৰিন্সিপলছ অফ দ্য ফিলচফি অফ ইউটিলিটি ব্যৱহাৰ কৰিব পৰা ক্ষমতা আৰু চেঞ্জ পৰিৱৰ্তন এই দুটা নীতিটো কোনটো ফিলচফিৰ লগত জড়িত প্ৰেগমেটিজমটো শুদ্ধ উত্তৰ হ'ব ছ'চিয়েল চেঞ্জ ডাজ নট ইনভলভ ছ'চিয়েল চেঞ্জ কিহত জড়িত নহয় শুদ্ধ উত্তৰ ছ'চিয়েলাইজেশ্যন লগত ছ'চিয়লজি অফ এডুকেশ্যন মানে কি কনচিডাৰেশ্যন অফ এডুকেশ্যন as a social institution, acceptance of social dominance in education, a study of educated society to combine education and society while teaching. তো আমাৰ ডিটো হ'ব এডুকেশ্যন আৰু ছ'চাইটি দুটাক আমি এতিয়া টিচিঙত সংমিশ্ৰণ কৰোঁ নেক্সট হোৱাট ইজ দ্য ৰিয়েল ছিগনিফিকেঞ্চ অফ এডুকেশ্যন ইজ ডেম'ক্ৰেচি হোৱাট ইজ দ্য ৰিয়েল ছিগনিফিকেঞ্চ অফ এডুকেশ্যন ইন ডেম'ক্ৰেচি চাগে হ'ব এইটো ইজ হৈ গ'ল ভুল হৈছে শুদ্ধ উত্তৰ হ'ব ইট ইজ দ্য বাৰ্থ ৰাইট অফ হিউমেন বিং নে ইট হেল্পছ ইন পলিটিকেল পাৱাৰ কেপচাৰিং নে ইট প্ৰভাইডছ গুড ৱৰ্কাৰ্ছ নে ইট মেক্স পিপল টু বিহেভ ফ্ৰীলি শুদ্ধ উত্তৰ ইট মেক্স পিপল টু বিহেভ ফ্ৰীলি নেক্সট প্ৰশ্ন দ্য মষ্ট পাৱাৰফুল টুল ইন দ্য প্ৰচেছ অফ মডাৰ্ণাইজেশ্যন অফ এ ছ'চাইটি ইজ হোৱাট আটাইতকৈ শক্তিশালী বস্তুটো কি হয় প্ৰচেছ অফ মডাৰ্ণাইজেশ্যন অফ এ ছ'চাইটিত The progressive schools enlighten citizenship, people's view, new ways of living, science and technology-based education. শুদ্ধ উত্তৰ science and technology-based education. Next. The following is not a research method usually used by an educational psychologist. তলৰ কোনটো এডুকেশ্যনেল চাইক'লজিয়ে ব্যৱহাৰ নকৰে হিষ্টৰিকেল মেথড এইটো তেওঁলোকে ব্যৱহাৰ নকৰে গতিকে ইয়াতেই সামৰোঁ
সামৰণি মাৰিছোঁ। ধন্যবাদ।